মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি আমি অষ্টম শ্ৰেণীৰ পাঠ্যপুথি সমাজ বিজ্ঞানৰ পাঠ নম্বৰ ছয় পঢ়িবলৈ লৈছোঁ ভাৰতৰ উদ্যোগ আৰু পৰিৱহণ ব্যৱস্থা ইয়াৰ আগৰ পাঠবিলাক আমি আলোচনা কৰিছোঁ ইতিমধ্যে তোমালোকে ভিডিঅ'বিলাক চাই ল'বা আজি আমি চাম ভাৰতৰ উদ্যোগ আৰু পৰিৱহণ ব্যৱস্থা ঠিক আছে আহাচোন কি আছে চাওঁ পৃথিৱীৰ ভূত মণ্ডলতে খনিজ পদাৰ্থসমূহ পোৱা যায় প্ৰকৃতিৰ বুকুত মুক্তভাৱে বহু ধৰণৰ মণিক পোৱা যায় ভূভাগত পোৱা এই মণিকসমূহ খনিজৰ পৰা উদঘাটন কৰা হয় সেইবাবে এনে দ্ৰব্যসমূহক খনিজ পদাৰ্থ বোলে এই খনিজ পদাৰ্থবোৰে মানুহৰ বিভিন্ন প্ৰয়োজন পূৰণ কৰে কাৰণে এইবোৰক খনিজ সম্পদ বুলিও কোৱা হয় ইয়াতে খনিজ সম্পদৰ দুটা ভাগ দিয়া হৈছে ধাতৱ খনিজ সম্পদ আৰু অধাতৱ খনিজ ধাতৱ খনিজৰ আকৌ দুটা ভাগ হৈছে কি লোহাজাত আৰু অলোহজাত লোহাজাতৰ উদাহৰণ হৈছে আকৰ লোহ মেংগানিজ নিকেল ইত্যাদি অলোহজাতৰ হৈছে তাম বক্সাইট ইত্যাদি আৰু চোৱাচোন অধাতৱ খনিজ অধাতৱ খনিজৰ আকৌ দুটা ভাগ ইন্ধন খনিজ আৰু অন্যান্য অধাতৱ খনিজ ইন্ধন খনিজৰ উদাহৰণ হৈছে কয়লা পেট্ৰলিয়াম প্ৰাকৃতিক গেছ ইত্যাদি অন্যান্য অধাতৱ খনিজৰ উদাহৰণ হৈছে অভ্ৰ চুণশীল গ্ৰেফাইট ইত্যাদি ভাৰতৰ খনিজ সম্পদৰ বিতৰণ ভাৰতত সঞ্চিত হৈ থকা খনিজ সম্পদৰ বিতৰণৰ ওপৰত ভিত্তি কৰি দেশখনক প্ৰধানকৈ ছটা খনিজ বলয় চিনাক্ত কৰিব পাৰি ইয়াতে খনিজ বলয় অনুসৰি খনিজ সম্পদ আৰু সেইসমূহৰ প্ৰাপ্তিস্থানৰ আভাস জীয়াই আছে আহাচোন চাওঁ উত্তৰ পূব উপ দ্বীপীয় বলয় অৱস্থান হৈছে চোটানাগপুৰ মালভূমি উৰিষ্যা ঝাৰখণ্ড আৰু পশ্চিমবংগ প্ৰাপ্ত খনিজ সম্পদ হ'ল কয়লা আকৰ মেংগানিজ অভ্ৰ বক্সাইদ তাম কাৰুমাইত কিয়ানাইট ইত্যাদি মধ্যবলয় অৱস্থান আছে চণ্ডীগড় অন্ধ্ৰপ্ৰদেশ মধ্য প্ৰদেশ আৰু মহাৰাষ্ট্ৰ প্ৰাপ্ত খনিজ সম্পদ হ'ল মেংগানিজ বক্সাইট ইউৰেনিয়াম চোনশিল মাৰ্বল কয়লা অভ্ৰ গ্ৰেফাইট ইত্যাদি দক্ষিণ বলয় অৱস্থান হৈছে কৰ্ণাটক মালভূমি আৰু তামিলনাডু খনিজ সম্পদ হ'ল আকৰীক্লো মেংগানিজ আৰু বক্সাইদ দক্ষিণ পশ্চিম বলয় কৰ্ণাটক আৰু গোৱা আকৰ হৈছে আকৰ আৰু চীনামাটি উত্তৰ পশ্চিম বলয় তাৰাৱলী পৰ্বতৰ সৈতে ৰাজস্থান আৰু গুজৰাট খনি সম্পদ হ'ল তাম ইউৰেনিয়াম অভ্ৰ বেৰিলিয়াম একুৱামেৰাইন আৰু পেট্ৰলিয়াম জিপচাম উত্তৰ পূব তৈলাবলৈ অৱস্থান আছে অসমৰ ব্ৰহ্মপুত্ৰ উপত্যকা ইয়াত কি বজায় পেট্ৰলিয়াম আৰু কয়লা ইয়াতে ভাৰতৰ খনিজ বলয়সমূহৰ এই মেপখন দিয়া আছে ভাৰতৰ প্ৰধান খনিজ উদ্যোগ আহচোন আমি খনিজ উদ্যোগৰ বিষয়ে কিছু কথা জানি লওঁ খনিজ সম্পদৰ ওপৰত ভিত্তি কৰি গঢ়ি উঠা উদ্যোগসমূহকেই খনিজ উদ্যোগ বুলি কোৱা হয় খনিজ উদ্যোগ বলতে ভাৰতবৰ্ষত লৌ আৰু তীখা উদ্যোগকে মুখ্য উদ্যোগ হিচাপে গণ্য কৰা হয় কাৰণ বেছিভাগ উদ্যোগৰ ক্ষেত্ৰতে লৌ তীখা হৈছে মূল ভিত্তিস্বৰূপ লৌ আৰু তীখা উদ্যোগৰ বিকাশে ভাৰতত উদ্যোগিক উন্নয়নৰ বাট মোকলাই দিয়া বুলি ক'ব পাৰি ভাৰতৰ খনিজ উদ্যোগসমূহে প্ৰায় সাত লাখ মানুহক নিযুক্তিৰ সুবিধা দিছে লৌ তীখা উদ্যোগৰ বাবে প্ৰয়োজনীয় কেঁচামালসমূহ হ'ল আকৰিক লৌ চূণশিল দলমাইট মেংগানিজ আৰু পোৰা মাটি এই কেঁচামালবোৰ গধুৰ হোৱাৰ কাৰণে কি হয় পৰিবহণৰ সুবিধালৈ লক্ষ্য কৰি লৌ তীখা উদ্যোগ সাধাৰণতে কেঁচামাল মজুত থকা অঞ্চলৰ ওচৰে পাজৰে গঢ়ি উঠা দেখা যায় জানি থওঁ আহা ধচোন কেতবোৰ খনিজ সম্পদ আহৰণৰ ক্ষেত্ৰত পৃথিৱীৰ ভিতৰত ভাৰতৰ স্থান এনেধৰণৰ চোৱা খনিজ সম্পদৰ নাম আৰু কি আছে পৃথিৱীত স্থান অভ্ৰ হৈছে প্ৰথম স্থানত কয়লা হৈছে তৃতীয় স্থানত আকাৰিক্লো চতুৰ্থ স্থান মেংগানিজ স্থান এলুমিনিয়াম দশম স্থানত আছে ভাৰতৰ প্ৰধান লৌ তীখা উদ্যোগসমূহ চাও আহা উদ্যোগসমূহ হ'ল জামচেদপুৰৰ টাটা লৌ তীখা উদ্যোগ বাৰ্ণপুৰ লৌ তীখা উদ্যোগ ভদ্ৰাৱতী বিশ্বেশ্বৰাই লো আৰু তীখা উদ্যোগ ৰুলকেল্লা তীখা উদ্যোগ ভিলাই তীখা উদ্যোগ দুৰ্গাপুৰ তীখা উদ্যোগ বোকাৰো তীখা উদ্যোগ চালেম তীখা উদ্যোগ বিজয়নগৰ তীখা উদ্যোগ বিশাখাপট্টনম তীখা উদ্যোগ ইত্যাদি জানি থওঁ আহা ভাৰতবৰ্ষত প্ৰথম কপাহী বয়ন কল স্থাপন কৰা হৈছিল ওঠৰশ ওঠৰ চনত কলকাতাৰ ওচৰৰ ফৰ্ট গ্লাষ্টাৰত বৰ্তমান ভাৰতবৰ্ষই কপাহ উৎপাদনত পৃথিৱীৰ ভিতৰত তৃতীয় পাট সূতা দ্বিতীয় আৰু কৃত্ৰিম সূতা ক্ষেত্ৰত পঞ্চম স্থান অধিকাৰ কৰি আছে ভাৰতৰ কপাহী বয়ন উদ্যোগ আজাৰতৰ কপাহী বস্ত্ৰশিল্প অতি পুৰণি কপাহী সূতা তোমালোকে দেখিছানে কাপোৰ বোৱা দেখিছা কেতিয়াবা চোৱাচোন ই মূলতঃ কৃষিভিত্তিক উদ্যোগ মুম্বাই আৰু আহমেদাবাদৰ বস্ত্ৰশিল্পসমূহ প্ৰধানকৈ মহাৰাষ্ট্ৰ আৰু গুজৰাটত উৎপাদিত কপাহৰ ওপৰত নিৰ্ভৰ কৰি গঢ়ি উঠিছে ভাৰতৰ বস্ত্ৰ উদ্যোগৰ বাবে প্ৰয়োজনীয় দহ দশমিক ঊনাশী শতাংশ সূতা মহাৰাষ্ট্ৰৰ পৰাই যোগান ধৰা হয় বস্ত্ৰ উদ্যোগৰ বাবেই প্ৰয়োজনীয় যন্ত্ৰ পাতি ৰং ৰাসায়নিক দ্ৰব্য কপাহ আদি আমদানি কৰিবলৈ আৰু উৎপাদিত সামগ্ৰীবোৰ ৰপ্তানি কৰিবলৈ বন্দৰৰ সুবিধা থকাৰ কাৰণেই মুম্বাই আহমেদাবাদ অঞ্চলত বস্ত্ৰ উদ্যোগসমূহ গঢ় লৈ উঠিছে বৰ্তমান ভাৰতৰ কপাহী বয়ন উদ্যোগ থকা মুখ্য কেন্দ্ৰসমূহ হ'ল আহমেদাবাদ ভিভান্দি চোলাপুৰ কোলহাপুৰ নাগপুৰ ইন্দোৰ আৰু উজ্জয়িনী এইবোৰ উদ্যোগ কঁপাহ উদ্যোগকাৰী অঞ্চলৰ সমীপত অৱস্থিত ভাৰতৰ মহাৰাষ্ট্ৰ গুজৰাট আৰু তামিলনাডুত হৈছে প্ৰধান কঁপাহ উৎপাদনকাৰী ৰাজ্য ইয়াতে ভাৰতৰ কপাহী বয়ন উদ্যোগসমূহৰ অৱস্থানৰ এখন মানচিত্ৰ দিয়া আছে তোমালোকে চাই ল'বা ভাৰতৰ পৰিবহণ ব্যৱস্থা আহাচোন পৰিবহণ ব্যৱস্থাৰ বিষয়ে আমি কিছু কথা জানি লওঁ অতীজত মানুহে এঠাইৰ পৰা আন ঠাইলৈ খোজকাঢ়ি অথবা হাতী ঘোঁৰা কাধ মহ আদি জন্তুৰ সহায়ত অহা যোৱা কৰিছিল জলাভাগত নাৱেৰে মানুহ আৰু বস্তু বাহানি কঢ়িয়াইছিল বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যাৰ জৰিয়তে লাভ কৰা সাফল্যৰ বাবে স্থল জল আৰু আকাশ তিনিওটা ক্ষেত্ৰতে উন্নত পৰিবহণৰ ব্যৱস্থা সম্ভৱ হৈ উঠিছে স্থলপথত অত্যাধুনিক সুবিধাযুক্ত গাড়ী মটৰ ৰেলগাড়ী জলপথেৰে বিভিন্ন সুবিধাযুক্ত জাহাজ যন্ত্ৰচালিত নাও আৰু আকাশী পথেৰে আকাশী যান আদি ব্যৱহাৰ কৰা হৈছে এতিয়া পৰিবহণ ব্যৱস্থাৰ এতিয়া তিনি তিনিটা ভাগ কৰি দিয়া আছে চোৱাচোন স্থলপথ জলপথ আৰু আকাশী পথ স্থলপথ হৈছে মটৰ পথ ৰেলপথ পাইপলাইন জলপথ হৈছে আভ্যন্তৰীণ জলপথ আৰু সমুদ্ৰ পথ আকাশী পথ হৈছে ৰাষ্ট্ৰীয় আৰু আন্তৰ্জাতিক পথ জানি থওঁ আহা ভাৰতত প্ৰথমে ৰেল চলিছিল ওঠৰশ তেৱন্ন চনৰ ষোল্ল এপ্ৰিল তাৰিখে মুম্বাইৰ পৰা থানেলৈ এই দুই ঠাইৰ মাজৰ দূৰত্ব চৌত্ৰিছ কিলোমিটাৰ বৰ্তমান ভাৰতৰ ৰে'ল সেৱা এছিয়াৰ ভিতৰত দ্বিতীয় বৃহত্তম আৰু পৃথিৱীৰ ভিতৰত চতুৰ্থ স্থানত আছে মনত ৰাখিবা দেই স্থল পৰিবহণ ৰেলসেৱা ভাৰতৰ অতি গুৰুত্বপূৰ্ণ আৰু বৃহৎ পৰিবহণ ব্যৱস্থাটো হৈছে ৰেল পৰিবহণ বাণিজ্যিকভাৱে সামগ্ৰী আৰু যাত্ৰী কঢ়িয়াবলৈ আৰু আমোদ প্ৰমোদমূলক ভ্ৰমণৰ বাবে ৰে'ল পৰিবহণ তুলনামূলকভাৱে অধিক সুবিধাজনক ভাৰতত থকা ৰেলপথৰ মুঠ দৈৰ্ঘ চৌষষ্ঠি হাজাৰ পোন্ধৰ কিলোমিটাৰ ৰেল সেৱাৰ সুপৰিচালনাৰ বাবে দেশৰ ৰেল পৰিবহণ ব্যৱস্থা ষোল্লটা মণ্ডলত ভাগ কৰা হৈছে আমাৰ অসমৰ ৰেল পৰিবহণ পৰিচালনা উত্তৰ পূব সীমান্ত ৰেল সংমণ্ডলৰ অন্তৰ্গত ইয়াৰ মুখ্য কাৰ্যালয় মালিগাঁৱত আছে ভাৰতৰ ভূভাগ পাহাৰ পৰ্বত মালভূমি সমভূমি নদী উপত্যকা আদিৰে পৰিপূৰ্ণ তুলনামূলকভাৱে সমতল অঞ্চলত ৰেলপথৰ বিস্তাৰ সুচল সেই হিচাপে গংগা ব্ৰহ্মপুত্ৰৰ সমভূমি অঞ্চল আৰু দাক্ষিণত্য মালভূমি অঞ্চলৰ সমতলত ৰেলপথৰ অধিক পৰিমাণে দেখা যায় হিমালয় পৰ্বত অঞ্চলত ৰেলসেৱাৰ সুবিধা অতি কম ভাৰতৰ ৰে'ল সেৱাৰ জৰিয়তে ভালেখিনি ৰাজহ সংগ্ৰহ হয় আৰু ইয়ে দেশৰ অৰ্থনৈতিক উন্নয়নৰ ক্ষেত্ৰত বিশেষ সহায় কৰি আহিছে ভাৰতীয় ৰেলসেৱাৰ এক দশমিক চাৰি নিযুক্ত বিষয়া কৰ্মচাৰী নিযুক্ত হৈ আছে প্ৰতিদিনে ৰে'ল পৰিবহণযোগে প্ৰায় একত্ৰিছ নিযুক্ত যাত্ৰী আৰু দুই দশমিক আঠ নিযুত বস্তু সামগ্ৰী কঢ়িওৱা হয় দুহেজাৰ এঘাৰ বাৰ বৰ্ষত ৰেল পৰিবহণৰ পৰা হোৱা আয়ৰ পৰিমাণ হ'ল এশ চাৰি কোটি সাতাইছ হাজাৰ আঠশ ঊনাশী কোটি টকা স্থল পৰিবহণ বাট পথ আহাচোন চাওঁ বাট পথসমূহে আমাৰ যাত্ৰা প্ৰণালীত এক গুৰুত্বপূৰ্ণ ভূমিকা লয় ভাৰতৰ ইতিহাসত সম্ৰাট অশোক আৰু চন্দ্ৰগুপ্তাই বাট পথ নিৰ্মাণত গুৰুত্ব দিয়াৰ প্ৰমাণ পোৱা যায় পৰৱৰ্তী কালত মোগলৰ দিনত বাট পথৰ ভালেখিনি সম্প্ৰসাৰণ ঘটে পথসমূহৰ ব্যৱহাৰৰ ওপৰত ভিত্তি কৰি স্থলপথসমূহক চাৰিটা ভাগত ভাগ কৰা হয় সেইকেইটা হ'ল ৰাষ্ট্ৰীয় ঘাইপথ ৰাজ্যিক ঘাইপথ জিলা পথ আৰু গ্ৰাম্য পথ এতিয়া আছোঁ ৰাষ্ট্ৰীয় ঘাইপথৰ বিষয়ে আমি কিছু কথা জানো ৰাষ্ট্ৰীয় ঘাইপথসমূহে ভাৰতৰ উত্তৰৰ পৰা দক্ষিণলৈ আৰু পূবৰ পৰা পশ্চিমলৈ সমগ্ৰ ভূমণ্ডল সামৰি লৈছে সাত নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথটো ভাৰতৰ দীৰ্ঘতম ৰাষ্ট্ৰীয় ঘাইপথ ইয়াৰ দৈৰ্ঘ দুই হাজাৰ তিনিশ ঊনসত্তৰ কিলোমিটাৰ ই বাৰাণসীৰ পৰা কন্যাকুমাৰীলৈকে বিস্তৃত ভাৰত চৰকাৰৰ কেন্দ্ৰীয় ঘৰকাপ্তানি বিভাগে ৰাষ্ট্ৰীয় ঘাইপথসমূহ চোৱা চিতা কৰে ইয়াৰ গুৰুত্বপূৰ্ণ কথা হ'ল ভাৰতৰ কেৰেলা ৰাজ্যত পথৰ ঘনত্ব সকলো ৰাজ্যতকৈ বেছি আনহাতে জম্মু আৰু কাশ্মীৰ ৰাজ্যত পথৰ ঘনত্ব সকলো ৰাজ্যতকৈ কম ঠিক আছে ৰাজ্যিক পথ ৰাজ্যিক পথনো কি আহাচোন আমি চাওঁ প্ৰতি ৰাজ্যৰ ৰাজধানীৰ সৈতে জিলা সদৰসমূহক সংযোগ কৰা পথবোৰেই ৰাজ্যিক পথ ৰাজ্যিক গড়কাপ্তানি বিভাগে এই পথসমূহ পৰিচালনা কৰে ৰাজ্যিক পথসমূহে এখন ৰাজ্যৰ উন্নয়ন আৰু আন্তঃৰাজ্যিক সম্পৰ্কৰ ক্ষেত্ৰত অৰিহণা যোগায় জিলা পথ এই পথসমূহে জিলাৰ অন্যান্য ঠাইৰ সৈতে জিলা সদৰক সংযোগ কৰে জিলা পৰিষদে এই পথসমূহ চোৱা চিতা কৰে এতিয়া আহিল গ্ৰাম্য পথ আচোন চাওঁ গাঁৱৰ সৰু বৰ পথসমূহে ইয়াৰ বাসিন্দাসকলৰ জীৱন প্ৰণালীত বাৰুকৈয়ে প্ৰভাৱ পেলায় মানুহৰ কাম কাজ যাতায়ত আৰু অন্যান্য সুবিধা সহজলভ্য কৰিবলৈ এই বাথ পথসমূহ সুচল হোৱা অতিকৈ প্ৰয়োজন প্ৰধানমন্ত্ৰীৰ গ্ৰাম্য চড়ক যোজনাৰ অধীনত গ্ৰাম্য অঞ্চলৰ মূল পথসমূহক সংযোগ কৰিবলৈ ভালেসংখ্যক পথ নিৰ্মাণ কৰা হৈছে এই পথসমূহে গ্ৰাম্য অৰ্থনীতিক সবল কৰাৰ লগতে পৰিবহণ ব্যৱস্থাক সুচল কৰি তুলিছে বায়ু পৰিবহণ বা আকাশী পথ পৰিবহণ ব্যৱস্থাসমূহৰ ভিতৰত বায়ু সেৱা হৈছে দ্ৰুত সেৱা অতি কম সময়ৰ ভিতৰতে এঠাইৰ পৰা বিমান যোগে আন এঠাইলৈ যাব পাৰি ঊনৈছশ এঘাৰ চনত এলাহাবাদৰ পৰা নাইনিলৈ দহ কিলোমিটাৰ দূৰত্বত আৰম্ভ হোৱা বায়ু ডাক সেৱাই ভাৰতবৰ্ষৰ প্ৰথম বায়ু সেৱা পৰিবহণ ভাৰতত প্ৰায় চাৰিশ ঊনপঞ্চাছটা বিমানবন্দৰ আছে ইয়াৰ দিল্লী মুম্বাই কলকাতা চেন্নাই বাংগালুৰু হায়দৰাবাদ থিৰুৱন্তপুৰম অমৃতসৰ কাশী আহমেদাবাদ পানাজী আৰু গুৱাহাটীত একোটাকৈ আন্তৰ্জাতিক বিমানবন্দৰ আছে পাইপ লাইন পৰিবহণ পাইপ লাইনৰ ব্যৱহাৰ প্ৰথমে নগৰ আৰু উদ্যোগসমূহত পানী যোগান ধৰাৰ বাবে হৈছিল বৰ্তমান সময়ত পাইপলাইনৰ গুৰুত্ব বাঢ়িছে কিয়নো পাইপলাইনৰ জৰিয়তে খনিজ তেল পেট্ৰেলিয়ামজাত সামগ্ৰী আৰু প্ৰাকৃতিক গেছ তৈলক্ষেত্ৰসমূহৰ পৰা শুধানাগৰসমূহলৈ প্ৰেৰণ কৰাৰ লগতে কোনো কোনো চহৰত পাইপলাইনৰ যোগেদি ঘৰুৱা ৰন্ধন গেছ হিচাপে যোগান ধৰা হয় ভাৰতৰ তিনিটা প্ৰধান পাইপলাইন পৰিবহণ হ'ল উজনি অসমৰ তৈল ক্ষেত্ৰসমূহৰ পৰা তেল পৰিবহণকাৰী কানপুৰ গুৱাহাটী বাৰাউনী আৰু এলাহাবাদ পাইপলাইন ইয়াৰ আন শাখাসমূহ হ'ল বাৰাউনীৰ পৰা ৰাজবন্দৰ হৈ হালদিয়ালৈ ৰাজবন্দৰ পৰা মৌৰী গ্ৰামলৈ আৰু গুৱাহাটীৰ পৰা শিলিগুৰি লয় তেনেদৰে গুজৰাটৰ চালাৱাৰ পৰা বিমানগ্ৰাম হৈ জলব জলন্ধৰ লৈ ইয়াৰো ভাদৌদৰা চাকোচ আৰু আন ঠাইলৈ শাখা আছে আকৌ গেছ পৰিবহণকাৰী পাইপলাইনটো গুজৰাটৰ হাজিৰাৰ পৰা মধ্য প্ৰদেশৰ বিজয়পুৰ হৈ উত্তৰ প্ৰদেশৰ জগদীশপুৰ পাইছেগৈ জল পৰিবহণ সামুদ্ৰিক বন্দৰ আহচোন আমি এইবাৰ জল পৰিবহণ আৰু সামুদ্ৰিক বন্দৰৰ বিষয়ে কিছু কথা জানিম ভাৰতত বাৰটা প্ৰধান ওঠৰটা মধ্যম আৰু কিছুসংখ্যক সৰু সৰু সাগৰীয় বন্দৰ আছে প্ৰধান সামুদ্ৰিক বন্দৰসমূহ হ'ল মুম্বাই জৱাহৰলাল নেহেৰু বন্দৰ মৰ্মগোৱা নিউ মাংগালোৰ কোহি কলকাতা হালদিয়া পাৰাদ্বীপ বিশাখাপট্টনম চেন্নাই ইন্দোৰ আৰু টুটিকুৰিন আদি আভ্যন্তৰীণ জল পৰিবহণ আহচোন এতিয়া আভ্যন্তৰীণ জল পৰিবহণৰ বিষয়ে আমি কিছু কথা জানি লওঁ ভাৰতত ৰেলপথ স্থাপিত হোৱাৰ পূৰ্বে আৰু বাট পথসমূহ অসুচল হৈ থকা সময়ত আভ্যন্তৰীণ জল পৰিবহণৰ ব্যৱস্থাৰ বিষয়ে প্ৰচলন আছিল জল পৰিবহণস্থল পৰ পৰিবহণতকৈ কম খৰচী হোৱা বাবে কম বয়তে গধুৰ বস্তু কঢ়িয়াব পৰা যায় ভাৰতৰ গংগা ব্ৰহ্মপুত্ৰ ভাগীৰথী হুগলী আৰু বৰাককে ধৰি কেইবাখনো নদী ফেৰী আৰু নৌকা চলাচলৰ উপযোগী দেশসমূহত মুঠতে চৈধ্য হাজাৰ পাঁচশ কিলোমিটাৰ দৌৰ্ঘৰ জলপথ আছে ব্ৰহ্মপুত্ৰ আৰু গংগা নদীৰ দেশখনৰ দুটি প্ৰধান জলপথ পৰিবহণ ব্যৱস্থাই দেশৰ প্ৰগতিত দিশ নিৰ্ণয়ৰ ভূমিকা লয় যোগাযোগ যাতায়ত আৰু মানুহৰ মাজত আন্তঃসংযোগী পৰিবহণ ব্যৱস্থা দেশৰ শীৰা উপহীৰা স্বৰূপ আমাৰ ভাৰতবৰ্ষৰ দৰে এখন বিশাল দেশৰ উন্নয়নৰ ক্ষেত্ৰত পৰিবহণ ব্যৱস্থাই গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছে অসমৰ আভ্যন্তৰীণ জল পৰিবহণৰ এটা ঘাট দিয়া আছে এই ছবিখন তোমালোকে চাই ল'বা দেই জানি থোৱা হা অতি গুৰুত্বপূৰ্ণ কথা এইখিনি চাবাচোন ব্ৰহ্মপুত্ৰ নদীৰ এক হাজাৰ তিনিশ চৌৰাশী কিলোমিটাৰ সুচল জলপথ আছে শদিয়াৰ পৰা ধুবুৰীলৈ জলপথ চোৱা আঠশ একানব্বৈ কিলোমিটাৰ আভ্যন্তৰীণ ৰাষ্ট্ৰীয় জলপথ ঠিক আছে এই ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবা ধন্যবাদ